ভারতবর্ষ স্বাধীন হওয়া 75 বছর হয়ে গেল, 47 সনত ভারতবর্ষ স্বাধীন হয়েছিল, তার পিছত অসমত লোকসেবা আয়োগ গঠন করা হয়েছিল। লোকসেবা আয়োগের দায়িত্ব হল রাজপত্রিত বিষয়ার নিযুক্তিক অনুমোদন করা, পরীক্ষা পরিচালনা করা। বিশেষকৈ তেওঁলোকৰ এটা ডাঙৰ দায়িত্ব হল যে আসাম সিভিল সার্ভিসেস, যার জড়িয়তে নেকি ACS, APS এই বিষয়াসকলক নিযুক্তি দিয়া হয়, তেওঁলোকৰ নিযুক্তিৰ পরীক্ষা পরিচালনা করা হয়। ইমান দিনে এই পরীক্ষার প্রশ্নকাকত ইংরাজিতে ছপা হয়েছে। বঙাইগাঁওত অনুষ্ঠিত অসম সরকারের কেবিনেটে সিদ্ধান্ত লৈছিল যে আমি অসমৰ যিটো অফিচিয়েল ল্যাঙ্গুয়েজ, সরকারি ভাষা, যাক আমি রাজ্যৰ সকলো কাম কাজতে ব্যবহার করো, সেই ভাষাটো হল অসমীয়া। আৰু এই অসমীয়া আমি লোকসেবা আয়োগৰ প্রশ্নকাকত আমি প্রকাশ করি, ইংরাজিও থাকিব কিন্তু অসমীয়াটো প্রশ্নকাকত ছপোৱা হব। আৰু যি অসমীয়া মাধ্যমত পঢ়া লৰা ছোৱালীয়ে তেওঁলোকে অসমীয়াতে উত্তৰো দিব পাৰিব। সেই সময়ত বঙাইগাঁও কেবিনেটৰ পিছত বহুজনে আমাৰ সততা সম্পৰ্কে সন্দেহ প্ৰকাশো কৰিছিল। লোকসেৱা আয়োগৰ কম্পিটিটিভ পৰীক্ষাৰ মেইনছ এক্সামিনেশ্যন আৰম্ভ হ'ব আৰু প্ৰথমবাৰৰ বাবে আমাৰ ৰাজ্যত অসমীয়াতে প্ৰশ্নকাকত ছপোৱা হ'ব, ইংৰাজীৰ লগত অসমীয়াও থাকিব, যি আমাৰ বাবে এটা পৰম সৌভাগ্যৰ দিন বুলি বিবেচিত হ'ব। আৰু এটা মই চিন্তা চৰ্চা কৰি আছো, কিমান সফল হ'ব পাৰিম নাজানো। সৰ্বশিক্ষা অভিযান বা শিক্ষামন্ত্ৰী থাকোঁতে মই এটা প্ৰচেষ্টা আৰম্ভ কৰিছিলো যে অসমৰ শিক্ষকসকলে নিজৰ ভিতৰতে মিউচুৱেল ট্ৰান্সফাৰ বিচাৰিব পাৰে। অৰ্থাৎ কোনোবাই ডিব্ৰুগড়ৰ পৰা ধুবুৰীত যাব খোজে, কোনোবাই ধুবুৰীৰ পৰা ডিব্ৰুগড়ত আহিব পাৰে, যদি দুইজন শিক্ষক সন্মতি প্ৰদান কৰে। আৰু তেনেকুৱা প্ৰচেষ্টাৰ ফলত বহু হাজাৰ শিক্ষকে নিজে বিচৰা জিলাখনলৈ আহিব পাৰিছে আৰু ইজনে সিজনৰ সহায়ক হৈছে। এই ব্যৱস্থাটো আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰতো আৰম্ভ কৰিব পাৰোঁ নেকি? শিক্ষকসকলৰ বাবে যি ব্যৱস্থা সফলভাৱে আমি ৰূপায়ণ কৰিব পাৰিছোঁ, সেই ব্যৱস্থাটো আমি তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীসকলৰ বাবেও যদি ৰূপায়ণ কৰিব পাৰোঁ, অসমৰ বহু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীয়ে চৰকাৰৰ কোনো অসুবিধা নোহোৱাকৈ নিজে বিচৰা জিলাখনলৈ তেওঁলোকে ট্ৰান্সফাৰ ল'ব পাৰিব। ধৰি ললোঁ শিলচৰৰ এজন চতুৰ্থ বৰ্গৰ কৰ্মচাৰীয়ে তেজপুৰত কাম কৰি আছে, দৰং, তেজপুৰ বা বিশ্বনাথ চাৰিআলিৰ কোনোবা এজন কৰ্মচাৰীয়ে শিলচৰত কাম কৰি আছে। এতিয়া দুয়োজনে যদি কথা পাতি এটা মিউচুৱেল ট্ৰান্সফাৰৰ আমাক আবেদন কৰে, পাৰস্পৰিক বদলিৰ, আমি তাত কৰি দিলে চৰকাৰৰ কোনো অসুবিধা নহয়। কিন্তু এই ব্যৱস্থা শিক্ষকৰ ক্ষেত্ৰত আছিলে, তৃতীয় আৰু চতুৰ্থ বৰ্গৰ শ্ৰেণীৰ কৰ্মচাৰীৰ ক্ষেত্ৰত নাছিলে। কেনেকৈ কৰিব পাৰোঁ মই তাক ভাবি আছো। তাৰ বাবে এটা পৰ্টেল লাগিব, আবেদনৰ প্ৰক্ৰিয়া লাগিব, সময়সীমা লাগিব, ইজনে সিজনৰ লগত কথা পতাৰ সুবিধা দিব লাগিব। কিন্তু তথাপিতো এই ব্যৱস্থাটো মই কৰাৰ বাবে চেষ্টা কৰি আছো, চিন্তা কৰি আছো, নিশ্চয় সফল হ'ব পাৰিম।